মানে প্রথম একাউন্টটো খুলোতে এই ডিবিটি বোলা লড়াটিয়ে আহি পেলাই মোক ক'লে যে মাহী আপোনাক মই সব কৰি দিম, আপুনি বেংকলৈ যাব নালাগে, ফৰ্ম এখন আনি মোৰ পৰা চহীটো লৈ গ'ল। তাৰপিছত সি কৰি মেলি আহি মোক ক'লে যে মাহী আপোনাৰ সম্পূৰ্ণ কাম কৰিলোঁ, কিন্তু মোবাইল নাম্বাৰ বিচাৰিলে আপোনাৰতো মোবাইল নাই, গতিকে মই মোৰ মোবাইল নাম্বাৰটো লিখি আহিলোঁ। তেতিয়া মই কৈছোঁ কিয় দিলা তুমি তোমাৰ মোবাইল নাম্বাৰটো, মোৰতো দৰমহা পাতি সোমালে মই গম নাপাম একো। তেতিয়া কৈছে ঠিক আছে মাহী মই আপোনাক খবৰটো দি থৈছোঁ। তেনেকৈ দুই তিনিমাহমান খবৰটো দিলে সি মোক দৰমহা সোমাইছে। তাৰপিছত এ টি এম আহি গ'ল, এ টি এম মই ঠিক ঠাক কৰি ল'লোঁ, এ টি এম মাৰিব নাজানো, মোৰ ছোৱালী তেতিয়া সৰু আছিলে। তাৰপিছত সিয়ে দুবাৰমান ক'লে যে মাহী মই ঠিক কৰি দিম, আপোনাক চিন্তা কৰিব নালাগে, মই ছোৱালীক লৈ যাম। ছোৱালীক লৈ গৈ এ টি এমৰ পৰা সি পইচা আনি দিয়ে। তাৰপিছত তেনেকৈ থাকোঁতে থাকোঁতে এদিন আহি গ'ল আকৌ এতিয়া মানে হেৰিয়াৰ ৰিনু এই মোবাইল আৰু হেৰিয়াৰ নম্বৰ লিংক কৰিব লাগে, ৰিনু কৰিব লাগে। ভতিজা আহি ক'লে বমা লিংক কৰিলে নে বোলো নাই মই এইবোৰ নাজানো কৰিলে। তাৰপিছত সি পাছবুকখন চাই ক'লে বমা আপুনি এ টি এমৰ পৰা এটকা উলিয়াইছে, ডেৰ টকা উলিয়াইছে, ডেৰশ টকা উলিয়াইছে। কৈছোঁ মইতো এ টি এমৰ পৰা তেনেকৈ পইচা নিলিওঁ, এনেকৈ মই খুব কমেই 2000 টকা এটা উলিয়াওঁ, আৰু মই পটক পটক এ টি এম নামাৰোঁ, দৰমহাৰ কাৰণে আমাৰ দুটা ৰেগুলাৰ নকমায়। তাৰপিছত সি ক'লে বমা আপোনাৰতো এইবোৰ পইচা চব নি আছে। তাৰপিছত মইছোঁ কোনে নিলে, তাৰপিছত সি কৈছে আপোনাৰ মোবাইল নাম্বাৰটো কাৰ আছে, মইছোঁ দ্বীপজ্যোতি আছে। কৈছোঁ সি সেই ল'ৰাটোৱে নিছে আপোনাৰ। তাৰপৰা তালৈ মই ফোন কৰিলোঁ, সি আহিলে, আহি পেলাই মোৰ লগত মীমাংসা কৰিলে, কৈ 6000 টকা এটা মোক সি ৰিটাৰ্ণ দিবলগীয়া হ'ল। ক'লে মাহী মই আপোনাক 6000 টকাটো ৰিটাৰ্ণ দিম। মই তেতিয়া আকৌ অন্য আইন চাইনলৈ নগ'লোঁ, এই হেৰি কৰিলে যেতিয়া মীমাংসা কৰিলে যেতিয়া তুমি মোক ঠিক আছে 6000 টকাটো ঘূৰাই দিবা। পূজাৰ সময়ত মোৰ পইচা নাই, মই তাক পইচা খুজি আছোঁ। তাৰপৰা কৈছে মাহী মই আপোনাৰ একাউণ্টত পইচা দি দিছোঁ। তাৰপিছত মোৰ তেতিয়া এ টি এমত ক'তো পইচা নাপায়। মই পূজাৰ কাৰণে মই জয়ন্তৰ এই হস্পিটেল চাৰি জয়ন্তৰ অনলাইনৰ পৰা 2000 টকা এটা উলিয়াইছোঁ মই। তাৰপিছত সি কি কৰিছে মানে মোৰে একাউণ্টৰ পৰা পইচাটো লৈ মোকে দিছে মানে মোৰ একাউণ্টত। মই তেতিয়াও গম নাপালোঁ, তথাপিতো সেই পইচাও মোক আৰু সি 1300 টকা দিবলৈ বাকীয়ে দিছিল। সদায় ফোন কৰোঁ আৰু মই আমুকত আছোঁ তামুকত আছোঁ এনেকৈ কৈ কৈ মই বাদ দিলোঁ আৰু সেই 1300 টকাটো বাদ দি মই বেংকত গৈ পেলাই মোৰ মোবাইল নাম্বাৰ চেঞ্জ কৰিলোঁ, এ টি এম নাম্বাৰ মই চেঞ্জ কৰি নতুনকৈ ল'লোঁ। লৈ কৰি আছোঁ মই আছোঁ এতিয়া সি চাগে আৰু এইটো কাম কৰিব নোৱাৰে আৰু তেনেকৈ আছে। 21 চনৰ পৰা মই মানে এ টি এম মৰাই নাই, মাজে মাজে কেতিয়াবা আনো আৰু 2000-1000, তথাপিতো মই পইচাকেইটা মানে গোটাইছোঁ। ছোৱালী হাই ছেকেণ্ডেৰী ফাইনেল দিছে, বি এ পঢ়াবলৈ কাৰণে তাক পইচাকেইটা মই গোটাইছোঁ আৰু। তাৰপিছত সেইদিনাখন সৰস্বতী পূজা আগদিনাখন তাইক ক'লোঁ যে মোৰ হাতত একেবাৰে পইচা নাই, সৰস্বতী পূজা স্কুলত মই মানে ভোগৰ ভাজিটো দিম বুলি কৈছোঁ, তুমি 3000 আনাগৈ যোৱা। তাই এ টি এমলৈ গৈ পেলাই মোলৈ ফোন কৰিছে, মা তোমাৰ একাউণ্টত মাত্ৰ 91 টকা এটাহে আছে। তেতিয়া মই বোলো সেইটো হ'বই নোৱাৰে, মই 21 চনৰ পৰা পইচা তেনেকৈ উলিওৱাই নাইকিয়া। তাৰপিছত কৈছে নহয় মা। তাৰপিছত আমাৰ মাছনী বাইদেউ ক'লে বাইদেউ তেনেকুৱা হয় আপোনাৰ চাগে হেৰি কে আই চি লাগিলে তেনেকুৱা, আপুনি বেংকলৈ গ'লে গম পাব। সৰস্বতী পূজাৰ পিছদিনা দুদিনৰ পিছত শনিবাৰ দিনাখন মই বেংকলৈ গৈছোঁ, গৈ বেংকত পাছবুকখন চেক কৰিছোঁ। তেতিয়া সেই পাছবুক চেক কৰা তেখেতে মোক কৈছে আপুনি কি কাৰণে আহি আছে, আপোনাৰ মাত্ৰ 19টা আছে একাউণ্টত। মোৰতো সেইপিনেদি মূৰ চুৰ গৰম হৈ মই তাতেই মূৰ চুৰ ঘূৰাই বহিলোঁ। বহি আকৌ মই সেই মোৰ চিনাকি দাদা এজন আছিলে, দাদাক ক'লোঁগৈ, দাদা এনেকুৱা হ'ল চাই দিয়কচোন। দাদাই চাই কৈছে ভণ্টি তোমাৰতো 19 টকা এটাহে আছে একাউণ্টত। তাৰপিছত মোৰ দাদা মোক কথাটো বুজাই দিয়কচোন, মোৰতো একো নাই, মইতো এনেকৈ পইচা উলিওৱা নাইকিয়া। তাৰপৰা আকৌ বেলেগ এজনৰ ওচৰলৈ দাদাই পঠাই দিলে বেংকতে, তেখেতক ক'লোঁ। তেখেতে ক'লে বাইদেউ কি হৈছে কওকচোন, বোলো ছাৰ মোৰ একাউণ্টটো চেক কৰি দিয়কচোন, মোৰ এখন এনে ইমান পইচা আছিলে মাত্ৰ এতিয়া 19টকাহে আছে। তাৰপিছত চাই পেলাই কৈছে বাইদেউ আপোনাকতো পইচাটো গুগল পে' কৰি নিলে, আপোনাৰ ল'ৰা ছোৱালী আছে নে নাই? মই কৈছোঁ মোৰ ল'ৰাও আছে ছোৱালীও আছে, ল'ৰা কিন্তু সৰু 6ত, ছোৱালী হাই ছেকেণ্ডেৰী ফাইনেল দিছে। তাৰপিছত তেতিয়া আপোনাৰ ছোৱালী নিলে গুগল পে' কৰি পইচা নিলে। মোৰ ছাৰ মোৰতো মোবাইলত গুগল পে' নাই এতিয়া, মই এইবোৰ খোলাই নাই, আৰু এ টি এম তাই মাৰে হয় ছাৰ, কিন্তু মই লগত যাওঁ, তাই এ টি এমটো মাৰি মোক পইচাটো দিয়ে, মই লৈ আহোঁ, আৰু যি য'ত কিনিব লাগে মই ছোৱালীক মই নিজ হাতে দিওঁ, তাই কেতিয়াও নিকিনে এইবিলাক। তথাপিতো মোক মানে বেংকে অকণমান ধমকি দিয়া দিয়ে দিছে আৰু মই লাজো পাইছোঁ তাত মানুহৰ আগত। আহি পেলাই মই ছোৱালীক মানে বকিছোঁ। তেতিয়া ছোৱালীয়ে কৈছে মা মই একে নামঘৰ শপত খাইছোঁ, স্কুললৈ মা মই 10 টকা এটাই বাইদেউ তোমাৰ পৰা 12 টকা এটা খুজি নিলোঁ, মই ইমান পইচা তোমাৰ পৰা নি কি কৰিম? তেতিয়া ময়ো চিন্তা কৰি তাৰপিছত থাকি থাকি আৰু মই তালৈ ষ্টেট বেংকলৈ কমেই 1 সপ্তাহ অহা যোৱা কৰিছোঁ। ষ্টেট বেংকে মোক ক'লে যে আপুনি মোবাইল নাম্বাৰটো চেঞ্জ কৰি দিয়ক আৰু জি পি এছ বন্ধ কৰি দিয়ক। তাৰপিছত ফৰ্ম দিলে, ফিল আপ কৰিব নাজানো, আহি ঘৰ পালোঁ, ঘৰত ছোৱালীয়ে ফিল আপ কৰি দিলে, আকৌ ক'লে মোবাইলৰ কি কাগজ লাগে মই একো বুজি নাপালোঁ। ছোৱালীয়ে ক'লে যে মা তুমি একাউণ্টটো ইয়ালৈ ট্ৰেঞ্চফাৰ কৰি আনা। তাইৰ দৰখাস্ত লিখি দিলে, মই মেনেজাৰ ছাৰক দি দখলা বনালে
ট্রান্সফার করাই আনিলো। আনি দেখলো আপনার ছালিয়ে ঠিকঠাক করে গিয়ে কেছে যে আমার ইমান পয়সা আনলে স্যার কেন কি কিন তেতিয়া এয়া স্টেট ব্যাংকর মানুষখিনে কলে যে তোমালে ট্রানজেকশনখিন উলিয়াই পেলা। তেনেকে ছালী এবেলা পরীক্ষা দিয়ে এবেলা ব্যাংকলে গিয়ে দুইজনী ঘুরি ঘুরি আজি কমি 15 দিন হয়ে গেল। এ ঘুরি ঘুরি লাস্টত গিয়ে পেলায় আমি মানে এজন পার্সেলর নম্বর পাই তেখেতক ফোন করে তেখেতর যোগাযোগ করতে ধরা পড়েছে যে মোর আগে যুক্ত দ্বীপজ্যোতি নামের লড়াটে করে দিয়েছিলে ব্যাংকর কামখিন সিয়ে মানে গুগল পে করে মোট পয়সাটা জিরো করে পেলালে। এটা ঘটনা সংক্রান্ত আমি 1 তারিখে এজাহার দিলোগে। তারপর থানায় আমি থাকুতে ও সি স্যারে কলে যে উঠাই আনব লাগে বলে আমার কলে যে আপনার যাওকগে আমি আসু। তার ও সি স্যারে কলে যে আপনার ফোন করলে আহিব ঠিক আছে। 24 ঘন্টা পার হল, কালি 38 ঘন্টা পার হয়ে গেল, থানায় একু করা নাইকিয়া। গতি কালি মই আকৌ গৈছোঁ, আগবেলা গৈ বহি নাপালোঁ, মিনিষ্টাৰ প্ৰগ্ৰেমত ছাৰহঁত তাত গ'ল। পিছবেলা মই আকৌ 5:30 বজাত গৈ সুধিলোঁগৈ, তেতিয়া তেখেতে মই যিখন এজাহাৰ দিছিলোঁ সেই এজাহাৰখন থানাত নাই দিয়া, নাপালে মানে ফাইলত চাই চাই। তাৰপিছত তথাপিতো বেলেগ এজনে আকৌ তেখেতৰ নম্বৰ লৈ পেলাই ফোন কৰিলে, তাক ক'লে যে আপুনি আহিব কাইলৈ ৰাতিপুৱা। সি ক'লে যে নাই মই যাব নোৱাৰোঁ, মই এনেকৈ বৰ্তা ঢুকাইছে, আমাৰ নিয়ম নীতি কথা আছে, গতিকে মই 12 বজাৰ পিছত যাব পাৰিম। তাৰপিছত তেতিয়া তেখেতে কৈছে যে কাইলৈ 1 বজাত আপুনি থানালৈ আহিব লাগিব, যদি নাহে আমি বিহিত ব্যৱস্থা লওঁ। তাৰপিছত তেনেকৈ কৈ মোক ক'লে আপুনি যাওকগৈ যাওক। আহিলোঁ, আহি পেলাই মই আকৌ আহি পেলাই পঞ্চায়তৰ সভানেত্ৰী বাইদেউক কথাটো জনালোঁ। সাধাৰণ মহিলা এজনীয়ে আপোনালোকে কিয় একো তত্ত্বাৱধান লোৱা নাই, আপোনালোকে এতিয়াই ধৰি আনক, তাক তাক মাতি থাকিব নালাগে নহয়। অঁ আমি এতিয়া আনিমগৈ আনিমগৈ বুলি ক'লে, কিন্তু এতিয়ালৈকে বৰ্তমান একোৱেই কৰা নাই থানায়।